Ronde. হ্যালো, কি হয়েছিল? সুন্দরপুর, হ্যাঁ, জায়গা সুন্দরপুর। এইটো মই মানে আৰু মাতিছোঁ ডক্টৰ, গোটেইখিনি চাই লওঁ। এতিয়াতো আপোনালোকে দেখিছে আৰু, কেমেৰা দেখাই আছে। কি দেখিছে মানে? নাই, এতিয়া তেওঁলোকেতো সেইফালে হুলস্থুল কৰি মেলি এনেকৈ ঘূৰি পকি আহিছে, আহি মেলি মানে জেগা জেগাকৈ মাৰিবলৈ খেদিছে, কিবা কৰিবলৈ খেদিছে। হাজবেণ্ড ৱাইফ দুটা, মানুহজন আছিলে মেল মেডিচিন ৱাৰ্ডত আছিলে, লেডিজগৰাকী তেখেতৰ এটেণ্ডেঞ্চ হয়, পিছতহে আহিছে নেকি মতে, মই হেৰিয়াৰ লেডিজৰ নাম নাজানো। দাদা দাদা, গোটেই চিভিলৰ পেচেণ্ট আতংকিত হৈ আছে, আৰক্ষী আহি পোৱা নাই মানে, বা ধৰি লওক চিকিৎসালয় মানে যিটো প্ৰশাসন তেওঁলোক চম্ভালিব পৰা নাই, কি ক'ব? নাই, আৰক্ষী আমি ফোন আমি মতাৰ লগে লগে আহিছে। আমি আছোঁ দাদা, আমি আছোঁ, আৰক্ষী এঘণ্টা পিছত আহিছে। নহয় নহয়, আমাৰ লোকেল থানাৰ যি মানে আউটপোষ্টৰ যি আছিলে, আউটপোষ্টৰ লাগি আছে, বাকীটো মৰিছে, কিন্তু আৰক্ষী আহি পোৱা নাই। অঁ, বাকীটো কথা মই এইফালে পেচেণ্ট ৰাউণ্ড দি আছিলোঁ, সেই বস্তুটো মই ইমান নাজানো, বেলেগ পেচেণ্ট চাই আছিলোঁ।